দেশৰ কৃষি আৰু আনুষংগিক খণ্ডৰ সামগ্ৰিক বিকাশৰ বাবে এক লাখ কোটি টকা আগবঢ়োৱা হ'ব বুলি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ লকডাউনৰ সময়সীমা আৰু দুসপ্তাহলৈ বৃদ্ধি কৰিবলৈ কেন্দ্ৰলৈ অসম চৰকাৰৰ প্ৰস্তাৱ প্ৰধানমন্ত্ৰী মোদীৰ আৰ্থিক পেকেজক প্ৰশংসা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দেশত কোভিড নাইণ্টিনত মৃত্যু হোৱা লোকৰ সংখ্যা 2649 জনলৈ বৃদ্ধি 81,970 জন আক্ৰান্ত কোভিড নাইণ্টিনৰ প্ৰতিৰোধৰ বাবে ভাৰতলৈ বিশ্ববেংকৰ 1 বিলিয়ন US ডলাৰ ঋণত অনুমোদন ভাৰতৰ অৰ্থনৈতিক পেকেজক প্ৰশংসা বিশ্ববেংকৰ মুৰব্বী আৰু 328 জন যাত্ৰীলৈ দিল্লী অভিমুখে ডিব্ৰুগড়ৰ পৰা ৰাওনা বিশেষ যাত্ৰীবাহী ৰেল নমস্কাৰ সন্ধিয়াৰ বাতৰিলৈ স্বাগতম ষ্টুডিঅতে মই পংকজ নৱদাস আৰু এতিয়া বিতং বাতৰি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি প্ৰকাশ কৰিছে যে কৃষিখণ্ডৰ আন্তঃগাঁথনি সৃষ্টিৰ বাবে 1,00,000 কোটি টকা আগবঢ়োৱা হ'ব কোভিড নাইণ্টিনৰ তৃতীয় পৰ্যায়ৰ সাহায্য পেকেজৰ বিষয়ে বক্তব্য দাঙি ধৰাৰ সময়ত কোল্ড চেইন আৰু শস্য চপোৱাৰ পাছৰ ব্যৱস্থাপনাৰ বাবে এই পুঁজি ব্যৱহাৰ কৰা হ'ব বুলি বিত্তমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে দেশৰ 2,00,000 ক্ষুদ্ৰ খাদ্য উদ্যোগক সহায় কৰাৰ বাবে 10,000 কোটি টকাৰ আঁচনি গ্ৰহণ কৰাৰ বিষয়েও প্ৰকাশ কৰে ইয়াৰ উপৰি দেশৰ গ্ৰামাঞ্চলৰ 2,00,000 মৌপালকৰ হিতাৰ্থে 500 কোটি টকাৰ আবণ্টন দিয়াৰ লগতে ঔষধি গছলতাৰ খেতিৰ বিকাশৰ বাবে 4,500 কোটি টকা পশুপালন আন্তঃগাঁথনিৰ বিকাশৰ বাবে 15,000 কোটি টকা গৰুৰ চবকা ৰোগৰ 100% প্ৰতিষেধক চিটাৰ নিশ্চিতকৰণৰ বাবে 13,343 কোটি টকা ধাৰ্য কৰা হৈছে ইয়াৰ উপৰি একুৱাকালচাৰ আৰু মীন খণ্ডৰ আন্তঃগাঁথনি সৃষ্টিৰ বাবে 20,000 কোটি টকা আৰু অতি ক্ষুদ্ৰ খাদ্য উদ্যোগৰ বাবে 10,000 কোটি টকা আগবঢ়োৱা হ'ব বুলিও কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে আজি প্ৰকাশ কৰে Nearly 85% of the operational holdings are held by small and medium-sized farmers. Small and actually marginal. মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে ৰাজ্য চৰকাৰে লকডাউনৰ সময়সীমা আৰু দুসপ্তাহলৈ বৃদ্ধি কৰিবলৈ কেন্দ্ৰীয় চৰকাৰৰ ওচৰত প্ৰস্তাৱ আগবঢ়াইছে আজি অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত অনুষ্ঠিত এখন সংবাদমেলত মুখ্যমন্ত্ৰীয়ে এই কথা প্ৰকাশ কৰে মুখ্যমন্ত্ৰীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গ্ৰহণ কৰা প্ৰব্ৰজনকাৰী শ্ৰমিক পদপথ ব্যৱসায়ী আৰু দুখীয়াতকৈও দুখীয়া লোকসকলৰ হিতাৰ্থে গ্ৰহণ কৰা 2 কোটি টকাৰ আৰ্থিক পেকেজকো প্ৰশংসা কৰে মুখ্যমন্ত্ৰীয়ে কয় যে এই আৰ্থিক পেকেজ 99.9% ক্ষুদ্ৰ আৰু মধ্যমীয়া উদ্যোগ গোট থকা অসমৰ MSME খণ্ডত বিশেষভাৱে সহায় কৰিব মুখ্যমন্ত্ৰীয়ে আৰু কয় যে CII প্ৰতিবেদনত প্ৰকাশ পোৱা অনুসৰি ৰাজ্যখনে ইতিমধ্যে 1,000 কোটি টকাৰ ক্ষতিৰ সন্মুখীন হৈছে আৰু ৰাজ্যখনৰ আৰ্থিক সংকট দূৰ কৰাৰ ক্ষেত্ৰত এই পেকেজ যথেষ্ট সহায়ক হ'ব বৃহৎ শ্ৰম শক্তি জড়িত হৈ থকা ৰাজ্যখনৰ চাহ উদ্যোগো প্ৰধানমন্ত্ৰীৰ এই আৰ্থিক পেকেজৰ জৰিয়তে যথেষ্ট লাভৱান হ'ব বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰে লকডাউনৰ ফলত দেশৰ বিভিন্ন অঞ্চলত আবদ্ধ হৈ থকা ৰাজ্যখনৰ লোকসকলক প্ৰয়োজনীয় আৰ্থিক সাহায্য আগবঢ়োৱাৰ বিষয়ে মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰে কৰোনা ভাইৰাছক লৈ জনসাধাৰণক আতংকিত নহবলৈ অনুৰোধ জনোৱাৰ লগতে সকলোকে শান্তিপূৰ্ণভাৱে আৰু সামাজিক দূৰত্ব বজাই ৰাখি মাস্ক ব্যৱহাৰ কৰাৰ বাবেও তেওঁ আহ্বান জনায় দেশত কোভিড নাইণ্টিনত মৃত্যু হোৱা লোকৰ সংখ্যা 2649 জনলৈ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা হৈছে 81,970 জন কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি বিগত 24 ঘণ্টাত এই ৰোগত 100 গৰাকী লোকৰ মৃত্যু হৈছে দেশত 51,401 গৰাকী কোভিড নাইণ্টিনত আক্ৰান্ত ৰোগী চিকিৎসাধীন অৱস্থাত আছে 27,919 গৰাকী লোক আৰোগ্য লাভ কৰা চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হৈছে আনহাতে অসমৰ শেহতীয়া তথ্য অনুসৰি কোভিড নাইণ্টিনত আক্ৰান্তৰ সংখ্যা 86 জনলৈ বৃদ্ধি পোৱাৰ বিপৰীতে 39 গৰাকী লোকে আৰোগ্য লাভ কৰিছে বৰ্তমান চিকিৎসাধীন অৱস্থাত 44 জন ৰোগী থকাৰ বিপৰীতে 2 জন লোকৰ মৃত্যু হৈছে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হৰ্ষবৰ্ধনে আজি নতুন দিল্লীৰ নিৰ্মাণ ভৱনত কোভিড নাইণ্টিন বিষয়ক 15তম মন্ত্ৰী পৰিষদৰ বৈঠকত অধ্যক্ষতা কৰে
बैठक मंत्री परिषदे केन्द्रीय सरकार राज्य सरकार और केन्द्रीय शासित अंचल समूह कोविड 19 सन्दर्भ ग्रहण कर विभिन्न व्यवस्थार पर्यालोचना करते समय लबलगिया व्यवस्था ऊपर आलोचना कर वैदेशिक परिक्रमा दफ्तर मंत्री डॉ एस जयशंकर असामरिक विमान परिवहन दफ्तर मंत्री हरदीप सिंह पुरी और केन्द्रीय राज्यमंत्री नित्यानंद राय এই বৈঠকত উপস্থিত থাকে। কোভিড 19ৰ প্ৰতিৰোধৰ বাবে গ্ৰহণ কৰা অভিযানসমূহৰ প্ৰতি সমৰ্থন জনাই বিশ্ববেংকে ভাৰতলৈ ১ বিলিয়ন ইউএছ ডলাৰ পৰিমাণৰ ঋণত অনুমোদন জনাইছে। ভাৰতক বিশ্ববেংকে কোভিড 19ৰ জৰুৰীকালীন সহাৰিৰ বাবে ২ বিলিয়ন ইউএছ ডলাৰ ঋণ আগবঢ়াব বুলি প্ৰতিশ্ৰুতি দিছিল। ইয়াৰে ৭৫০ নিযুত ইউএছ ডলাৰ ২০২০ চনৰ বাবে আৰু ২৫০ নিযুত ইউএছ ডলাৰ ২০২১ চনত দুটা পৰ্যায়ত আগবঢ়োৱা হ'ব। বিশ্ববেংকৰ মুৰব্বী জুনেইদ আহমেদে ভাৰতে গ্ৰহণ কৰা অৰ্থনৈতিক পেকেজক প্ৰশংসা কৰিছে। প্ৰথম পৰ্যায়ৰ ধন প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ অধীনত মুকলি কৰা হ'ব। ইয়াৰ ফলত দেশৰ কোভিড 19ৰ সমস্যাৰ সমাধানৰ ক্ষেত্ৰত সামাজিক সুৰক্ষা ৰাজহুৱা বিতৰণ ব্যৱস্থা আৰু প্ৰত্যক্ষ লাভ হস্তান্তৰ ব্যৱস্থাৰ ৰূপায়ণ আৰু অধিক সফল হৈ উঠিব। কেন্দ্রীয় তথ্য আর সম্প্রচার মন্ত্রী প্রকাশ জাভরেকারে আজি কৈছে যে ভুয়া বাতৰিৰ প্রকাশ বন্ধ কৰাটোৱে সংবাদ মাধ্যমৰ স্বাধীনতা খৰ্ব কৰাটো নুবুজায়। বিভিন্ন সংবাদপত্রত প্রকাশ পোৱা এটা নিবন্ধত কেন্দ্রীয় মন্ত্রীগৰাকীয়ে কয় যে উৰা বাতৰি হিচাপে বহুলভাৱে বিয়পি পৰাৰ ফলতি বিপদজনক পৰিৱেশৰ সৃষ্টি কৰে আৰু এনে ক্ষেত্ৰত চৰকাৰ ইয়াৰ সৈতে যুঁজ দিবলৈ প্ৰতিশ্ৰুতিবদ্ধ। কেন্দ্রীয় মন্ত্রীগৰাকীয়ে কয় যে দেশত সংবাদ মাধ্যমে কিমান স্বাধীনতা পোৱা উচিত সেই সন্দৰ্ভত সদায়েই বিতৰ্ক হৈ আহিছে। তেওঁ কয় যে দেশত একমাত্ৰ জৰুৰীকালীন অৱস্থাৰ সময়ত সংবাদপত্ৰৰ স্বাধীনতা ৰুদ্ধ কৰা হৈছিল। উৰা বাতৰি সংবাদপত্ৰৰ স্বাধীনতাৰ ক্ষেত্ৰত এক বৃহৎ ভাবুকি বুলিও তেওঁ উল্লেখ কৰে। লকডাউনৰ সময়ছোৱাত ছপা আৰু বৈদ্যুতিন মাধ্যমৰ লগতে ছ'চিয়েল মিডিয়া বিশেষকৈ টুইটাৰ ফেচবুক আৰু হোৱাটছএপ আদিৰ জৰিয়তে ভুৱা বাতৰিৰ প্ৰচাৰ যথেষ্ট বৃদ্ধি পোৱাৰ সন্দৰ্ভতো তেওঁ আলোকপাত কৰে। এই সন্দৰ্ভত সচেতনতা বৃদ্ধি কৰিবলৈ চৰকাৰে প্ৰেছ ইনফৰমেশ্যন ব্যুৰো চমুকৈ PIB-ত এটা সত্য নিৰূপণ গোট স্থাপন কৰাৰ বিষয়ে তেওঁ উল্লেখ কৰে। কেন্দ্রীয় মাধ্যমিক শিক্ষা পরিষদ চমুকৈ CBSE-এ কৈছে যে নবম আৰু একাদশ শ্ৰেণীৰ পৰীক্ষাত উত্তীৰ্ণ নোহোৱা ছাত্ৰ-ছাত্ৰীসকলক বিদ্যালয়ৰ অনলাইন অফলাইন নাইবা সৃজনীমূলক পৰীক্ষাত বহিবলৈ সুবিধা আগবঢ়োৱা হ'ব। CBSE-এ জনোৱা মতে পৰীক্ষা সম্পূৰ্ণ হোৱা, পৰীক্ষাৰ ফলাফল ওলোৱা অথবা পৰীক্ষা সম্পূৰ্ণ কৰিব নোৱাৰা সকলো ধৰণৰ শিক্ষাৰ্থীলৈ এই সুবিধা আগবঢ়োৱা হ'ব। সাম্প্ৰতিক বিশেষ সময়ৰ পৰিপ্ৰেক্ষিতত এই প্ৰয়াস গ্ৰহণ কৰা হৈছে বুলি CBSE-এ প্ৰকাশ কৰিছে। কালি সন্ধিয়া ডিব্ৰুগড়ৰ পৰা দিল্লী অভিমুখে এখন বিশেষ যাত্ৰীবাহী ৰেল ৰাওনা হৈছে। কালি নিশা ৯:১০ ৩২৮জন যাত্ৰী লৈ ৰেলখনে যাত্ৰা কৰাৰ আগেয়ে যাত্ৰীসকলক চিকিৎসকৰ দ্বাৰা পৰীক্ষা কৰা হয়। কোভিড 19ৰ নিৰ্দিষ্ট নীতি নিৰ্দেশনাৰ অধীনত যাত্ৰীসকলক লৈ ৰেলখনে যাত্ৰা কৰাৰ সময়ত ডিব্ৰুগড় জিলা প্ৰশাসন আৰক্ষীৰ জ্যেষ্ঠ বিষয়াসকল, ৰেল আৰু স্বাস্থ্য বিভাগৰ বিষয়াসকল উপস্থিত থাকে। ইয়াৰ আগেয়ে কালি পুৱা দিল্লী ডিব্ৰুগড় অভিমুখী ৰেলখনে ডিব্ৰুগড় ৰেল ষ্টেচন পোৱাৰ লগে লগে যাত্ৰীসকলক ১৪ দিনৰ কোৱাৰেণ্টাইনৰ বাবে প্ৰেৰণ কৰা হয়। মহামাৰী কৰোণাৰ ফলত ব্যাপকভাৱে ক্ষতিগ্ৰস্ত হৈছে ৰাজ্যৰ পৰ্যটন বিভাগ। বিগত বৰ্ষত ৰাজ্যখনলৈ মুঠ ৭,৮৮,২১১ দেশী আৰু বিদেশী পৰ্যটকৰ আগমন হোৱাৰ বিপৰীতে এইবাৰ ৰাজ্যৰ পৰ্যটন ক্ষেত্ৰ যথেষ্ট সংকটৰ সন্মুখীন হৈছে। ইয়াৰ লগে লগে পৰ্যটনৰ সৈতে জড়িত বিভিন্ন খণ্ডতো প্ৰভাৱ পৰাৰ ফলত ৰাজ্যৰ অৰ্থনীতি বিপৰ্যস্ত হৈছে। মহাবাহুপুত্ৰ এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত কাজিৰঙা, সোণালী বান্দৰৰ সমাহাৰস্থলী মানাহ ৰাষ্ট্ৰীয় উদ্যান, শক্তিপীঠ কামাখ্যা, ঐতিহাসিক শিৱসাগৰ, সেউজীয়া পাহাৰৰ নান্দনিক ৰূপ ইত্যাদিত একাকাৰ হ'বলৈ ৰাজ্যত প্ৰতি বছৰে লাখ লাখ পৰ্যটকৰ আগমন ঘটে। কিন্তু এইবাৰৰ পৰিস্থিতি ব্যতিক্ৰম। মহামাৰী কোভিড 19-এ ৰাজ্যৰ আন আন ক্ষেত্ৰৰ লগতে পৰ্যটন ক্ষেত্ৰখনতো প্ৰত্যক্ষভাৱে প্ৰভাৱ পেলাইছে। পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দেশত লকডাউনৰ সময়সীমা বৃদ্ধি কৰা হ'ল। সমগ্ৰ দেশৰ লগতে সম্প্ৰতি অসমতো তৃতীয় পৰ্যায়ৰ লকডাউন চলি আছে। বন্ধৰ এই সময়ছোৱাত ৰাজ্যৰ পৰ্যটন বিভাগটোৱে প্ৰত্যক্ষ বা পৰোক্ষভাৱে আটাইতকৈ বেছি ক্ষতি হৈছে বুলি ক'লেও হয়তো আমি বহলাই কোৱা নহ'ব। এই ক্ষয়ক্ষতিক প্ৰত্যাহ্বান হিচাপে লৈ অনাগত সময়ত চৰকাৰে কেনেদৰে আগবাঢ়িব, কি কি পৰিকল্পনা কৰিছে বা কেনেধৰণে প্ৰস্তুত হৈছে, এই সকলোখিনি কথা আমি পাতিবলৈ আজি উপস্থিত হৈছোঁহি পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ জয়ন্ত বৰুৱাৰ সৈতে। পৰ্যটন ক্ষেত্ৰখন এনেকুৱা যে ইয়াৰ
ফার্স্ট কেজুয়েলিটি পর্যটন ক্ষেত্র হয়েছে আর হয়তো লাস্ট রিকভারি পর্যটন ক্ষেত্র হব। গতি গোটেই বিশ্বর পর্যটন ক্ষেত্রের একটা বৃহৎ ক্ষতি হয়েছে। এই 2020 চনট যে আকো পর্যটন ক্ষেত্রের কিবা কাম হব সেটা আশা করা ভুল। এই কারণে যে এতিয়া বিশ্বর বিভিন্ন ঠাইত যথেষ্ট মহামারী একটা ভয়াবহ রূপ লৈ আছে, সেই রাষ্ট্রসমূহের পৰা ইয়ালে পর্যটক অহার কথা হবই নয়। আর অসমলৈ যিকেইখন রাজ্যের পৰা মুখ্যত পর্যটক আহে, গুজরাট, ওয়েস্ট বেঙ্গল বা মধ্যপ্রদেশ, রাজস্থান, এই গোটেইকেইখনতে করোনার সংক্রমণের সংখ্যা যথেষ্ট বেশি। গতি এই সময়ত আমি সেই সকল সেই সমূহ রাজ্যের পৰা পর্যটক আহিবলৈ এলাও করব নোৱাৰো। গতি 2020 চনের পর্যটন ক্ষেত্রখন আমার যথেষ্ট ক্ষতিগ্রস্ত হবো। আর আমি 21 চনের পৰা হয়তো যদি মহামারীর সন্ত্রাস লাহে লাহে কমি আহে তেতিয়ালে 21 চনের পৰা নতুনক চিন্তা চর্চা করব। আনহাতে মহামারী করোনায় কুঙা করে পেলা দেশের অর্থনৈতিক পুনরুদ্ধারের বাবে প্রধানমন্ত্রী নরেন্দ্র মোদীর আত্মনির্ভরশীল ভারত গড়ার সপন আর থলুয়া অর্থনীতিত গুরুত্ব দিবর বাবে করা আহ্বানের প্রতি সঁহারি জানায় রাজ্য সরকারে এবার ঘরুয়া পর্যটনত গুরুত্ব দিব। ইয়ার ফলত এই ক্ষেত্রখনত জড়িত থাকা লোকসকল যেনে গাইড, ট্রেভেল এজেন্সি, হোটেল ব্যবসায়ী ইত্যাদির জীবন আর জীবিকার ক্ষেত্রত অহা প্রত্যাহ্বান তথা সমস্যা সমাধান করার প্রয়াস করব। কেতিয়াও কল্পনা নকৰা মহামাৰী কোভিড-19 হঠাৎ আবির্ভাব আর ইয়ার তীব্র সংক্রমণের সংশয়ত হওয়া এই বন্ধই রাজ্যের পর্যটন বিভাগটুক জোকারি গৈছে। অবশ্যই ইয়ার বাবে হওয়া ক্ষয় ক্ষতি উড়াবলে সরকারে কিছু পরিকল্পনা ইতিমধ্যে প্রস্তুত করে উলিয়াইছে। এই পরিকল্পনাসমূহ সফল হলে রাজ্যের অর্থনীতির উন্নয়নে মূর দাঙি উঠিব বলে কব পারি। ক্যামেরা পার্সন কেতি রাও হইতে পমি শইকীয়া, ডিডি অসম, গুৱাহাটী। রাজ্য আর কেন্দ্রীয় শাসিত অঞ্চলসমূহে যাত্রীসকল রেলওয়ে স্টেশনলৈ অহা যোৱা কৰাত সুবিধা হওয়াকৈ বিশেষ বাস ভাড়া করার বাবে কেন্দ্রীয় সরকারে অনুমতি দিছে। বর্তমানের লকডাউনের পরিপ্রেক্ষিতত রাজহুয়া আর ব্যক্তিগত পরিবহন ব্যবস্থা আরোপ করা বাধা নিষেধের বাবে এই অনুমতি দিয়া হয়েছে। কেন্দ্রীয় গৃহ মন্ত্রালয়ের সূত্রত এই কথা প্রকাশ। নিশ্চিত ই টিকেটর ভিত্তিতে নিজ গৃহর পৰা রেলওয়ে স্টেশনলৈ অহা আর যাওয়ার বাবেও স্ট্যান্ডার্ড অপারেটিং প্রসিডিওরের অধীনত অনুমতি দিয়া হয়েছে বলেও সূত্রটোয়ে প্রকাশ করেছে। উল্লেখযোগ্য যে কিছু সংখ্যক রাজ্য সরকারে কেন্দ্রীয় সরকারক যাত্রীসকলের বাবে বিশেষ বাসর অনুমতি দিবলৈ কেন্দ্রীয় গৃহ মন্ত্রালয়ক অনুরোধ জানাইছিল। শেষত প্রধান বাতৰি সমূহ আকৌ এবাৰ। দেশের কৃষি আর আনুষঙ্গিক খণ্ডর সামগ্রিক বিকাশের এক লাখ কোটি টাকা আগ্রহ হব বলে কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণের ঘোষণা। লকডাউনের সময়সীমা আর দুসপ্তাহ বৃদ্ধি করবলে কেন্দ্রীয় সরকারের প্রস্তাব। প্রধানমন্ত্রী মোদীর আর্থিক প্যাকেজক প্রশংসা মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল। দেশত কোভিড-19 মৃত্যু হওয়া লোকের সংখ্যা 2649 জনলৈ বৃদ্ধি, 81,970 জন আক্রান্ত। কোভিড-19 প্রতিরোধের বাবে ভারতলৈ বিশ্বব্যাংকের $1 বিলিয়ন US ঋণত অনুমোদন। ভারতের অর্থনৈতিক প্যাকেজক প্রশংসা বিশ্বব্যাংকের মুরব্বী। আর 328 জন যাত্রীলৈ দিল্লী অভিমুখে ডিব্রুগড়ের পৰা রওনা বিশেষ যাত্রীবাহী রেল। সেয়া আছিল আজির আমার সন্ধিয়ার বাতরি। আমার পরবর্তী বাতরি সংবাদ লৌহিত্য নিশা 8:30 প্রচার করা হব। নমস্কাৰ।